Ko? Hey, nako. Nako. Ene gusu ene ito. Ki ene gusu? Ko? Ene gusu ito. Ko? Ekon ahi je Bongaigaot. Kisale dukhi gusu to. Facebook kotha potat. Facebook kotha potat ki gusu ako. Ei gusu mok phal bai bole. Oloman jas. Hello guys. Good morning. Aji pua khub eta beha khobor honilo. আমাৰ গাঁৱৰে ট্ৰেজন দাদা মানে যি ঢুকাল একচুৱেলি গাঁৱত নাই বৰ্তমান উঠি গৈছে ডিমুল গাঁৱত এতিয়া তালৈকে যাওঁ তো থাকিব মোৰ তো গাইজ এতিয়া তালৈকে যাব ওলালোঁ আৰু কি কৰিব বেয়াই লাগে 25 দিন ধৰি হস্পিটেলত আছিল আজি হঠাৎ নোহোৱা হৈ গ'ল তো যাওঁ আৰু আৰু বাইকৰো তেল নাই তেল ভৰাব লাগিব তো বাইকত তেল ভৰাই লওঁ তাৰপিছত কৈ থাকোঁ আৰু তো আহি পালোঁ ভিতৰত চবে কান্দা কান্দি কৰি আছে তাৰ কাৰণে আমি আহি মানে বাহিৰতে আছোঁ বেয়া লাগে আৰু ভিতৰত যাব অলপ পিছত যাম কি কৰিব আৰু মানুহ জীৱন কচুপাতৰ পানীৰ দৰে আৰু তো এতিয়া শ্মশান ঘাটলৈ আহিলোঁ আৰু চাৰিওফালে একেবাৰে গছ গছনি নাই একদম চাহ নাই চবে ৰোডত আছোঁ আৰু এনেকৈ অলপ পিছত পৰিব তো চাই থাকক আপোনালোকে তো এতিয়া শ্মশানৰ পৰা আহিলোঁ তো গাইজ তাৰ পৰা আহিলোঁ আৰু দিনটো একো খোৱা নাই গতিকে এটা এটা পৰঠা খাই লওঁ তেতিয়া অলপ পেটটো ভাল পাব আৰু আৰু এটা এটা পৰঠা দুজনে খাই ল'লোঁ আৰু ইফালে তামোলৰ দোকানত আহি তামোল খালোঁ তাৰপিছত ঘৰলৈ বুলি ওলালোঁ আৰু ৰাস্তাতে অলপমান কি কি কৰোঁ চাই থাকিব আপোনালোকে এইখিনিত আমাৰ গাঁৱৰ ভিতৰত আহি অলপমান ৰখিলোঁ আৰু আমাৰ এই ইফালে চা এই পণ্ডিতে মোক বাইকত আহি থাকোঁতে কৈ আছিল কিমান ছোৱালী বুলি এক ভাল পায় কিমান ছোৱালী প্ৰপ'জ মাৰে বহুত কিবা কিবি কৈ আছিল এতিয়া কেমেৰাৰ সন্মুখত ক'ব লাগিব ৰ কি এনে গৈছোঁ এনে গৈছোঁ এইটো কখন আহি যে এই যে বঙাইগাঁৱত ছোৱালী দুখি গৈছে তো ফেচবুকত কথা পতাত ফেচবুকত কথা পতাত কি কৈছে আকৌ এই কৈছে মোক ভাল পাই বোলে অলপমান জাষ্ট খালি এনে কি এনে এনে কি মেসেজ কোনে প্ৰপ'জ কোনে কৰিছিল প্ৰপ'জ কোনে কৰিছিল ক প্ৰপ'জ তো তাই কৰিছিল ইস
করিব ফসা কইছো এ আরে হেদিন হেদিন যে ইনস্টাগ্রামত কাক ভিডিও কল করিছিল যে কি কইছে হেটু তো কইছে কি কইছে হেটু ই ডাইরে গাই লাভ ইউ বলে কি কইবে কথা কব আইছে বে ওর কো এনেকে হুডিছিল তারপর ফার্স্ট প্রথমে আই লাভ ইউ কইছিল এনেকে কি হবো পারে নাকি কি লেকচার মারে বে ওভার অ্যাক্টিং বে শালা কথা এটু এনেকে কি হবো কি হবো আর হেদিন বলে এই যে পুঠিয়া কো মেলাত গইছিল তাতে বলে কোন সোয়াল লোক পাইছে বলে ইও বলে তো ভালো লোক পাইছে বহুতে কিন্তু কোনে হলে হেটু ধরবো না এই যে হইছে কি বে তাতে কালটি আছিল কলা কে সোয়াল তো তাক বলে তোমার পছন্দ লাগছে কি বলে কথা পাতিছ না তাক কথা পাতিছ না তাক কথা পাতিছো ঠিকই ভালে জানু বে তোর নিচিনা মানুষ কোনে ভাল পাব কিন্তু এটা সঁচা কথা এই লৰাটোৰ না তিনটা চাৰিটা গাৰ্লফ্ৰেণ্ড আছে আপেল খাবি তো গাইস আজি আমি দুজনে না একদম শুকাই আছে চেহেরা চা ইয়াতে এই রাস্তাতে না মোর বন্ধু এটা মঞ্জিল বন্ধু লগ পাই তারপর পয়সা খুঁজি এটা এটা পরোঠা খাই এখানে জিও আহিল মানুষটার এটাহে মুখত অলমান হাহি হাহি